সঁচাকৈ অসমীয়াই কাম নকৰে নেকি? অসমীয়া জাতি কৰ্মবিমুখ বুলি ইতিমধ্যে লেবেল লগাইছে বহুজনে। সেই সময়ত এই দৃশ্য চাওক। খেতি পথাৰত এজন 13 বছৰীয়া হিৰো, প্ৰখৰ ৰ'দত এখন পাৱাৰ টিলাৰেৰে হাল বাই মাটি চহ কৰিছে, ৰ'দে পিঠি তপতাই তুলিছে, কিন্তু কালৈকো চাবলৈ আহৰি নাই কিশোৰটিৰ। পিতৃ মাতৃহীনা কিশোৰটিৰ নাম অভিজিৎ বড়ো। সৰুতে পাখান পিতৃ মাতৃয়ে এৰি যোৱা অভিজিতৰ ঘৰ উত্তৰ গুৱাহাটী চন্দ্ৰাত। নিজৰ বুলিবলৈ থকা একমাত্ৰ আইতাককে সাৰথি কৰি অভিজিতে চলাই আহিছে জীৱন সংগ্ৰাম। অষ্টম শ্ৰেণীত অধ্যয়নৰত অভিজিতে আনৰ ট্ৰেক্টৰ চলাই পোৱাত যত সামান্য ধনেৰে আইতাকৰ সৈতে পেট প্ৰৱতাইছে। খেতি পথাৰত লাগা ন? তোমালোকে খেতি আছে নাই? খেতি পথাৰতো কাম কৰা? আৰু এই সৰু ল'ৰাটো যে ট্ৰেক্টৰ হাল বাই আছে, কি নাম তাৰ? তাৰ মাকেইটা আছে নাই? মাকেইটা নাই, ঘৰত কোনো নাই আৰু? আইতা আছে। এইবাৰ চাওক আন এটা দৃশ্য। মাজুলীৰ এগৰাকী মহিলাৰ জীৱন সংগ্ৰাম আৰু আদৰ্শই সকলোকে দৃষ্টি আকৰ্ষণ কৰিছে। জালুকবাৰী গাঁৱৰ নিৰুভূঞা নামৰ প্ৰাপ্তবয়স্ক মহিলাগৰাকীয়ে অসুস্থ স্বামীক ঘৰত থৈ পুৱাই ই ৰিক্সাখন লৈ জিলা সদৰ গড়মূৰলৈ ওলাই আহি এজন দুজনকৈ যাত্ৰীক বিভিন্ন ঠাইলৈ অনা নিয়া কৰি উপাৰ্জন কৰা অৰ্থৰে ঘৰ সংসাৰ চলোৱাৰ লগতে স্বাধীনমনাভাৱে ই ৰিক্সাখনৰ চালক হিচাপে ওলাই আহি গ্ৰাম্যাঞ্চলৰ আন 10 গৰাকী মহিলাক আদৰ্শ দেখুৱাইছে। নিৰুভূঞাৰ এই জীৱন সংগ্ৰামৰ সৈতে সম্পৃক্ত হৈ আছে এক মৰ্মান্তিক কাহিনী। মহিলাগৰাকীৰ উপাৰ্জনক্ষম একমাত্ৰ পুত্ৰ বিগত এপ্ৰিল মাহত এক ভয়ংকৰ মটৰ দুৰ্ঘটনাত মৃত্যু ঘটিছিল। পুত্ৰৰ অকাল বিয়োগৰ দুখৰ ভাৰ সহিব নোৱাৰি মহিলাগৰাকীয়ে খেতি বাতিৰ পৰা সঞ্চয় কৰা কিছু অৰ্থৰে ই ৰিক্সা ক্ৰয় কৰি আৰম্ভ কৰিলে এক নতুন জীৱন। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।